মই ছাত্ৰ ছাত্ৰীসকল আজি আমি এটা নতুন ছিৰিজ আৰম্ভ কৰিম এইটো হৈছে ইংৰাজী গ্ৰামাৰ চ' ইংৰাজী গ্ৰামাৰ পৰা প্ৰথমে আমি কাৰেক্ট টেন্সৰ সম্পৰ্কে আমি আলোচনা কৰিম ইয়াতে মই দহটা কুৱেশ্যন মই লৈছোঁ ফাদাৰ ইজ নট এট হোম হি ডেচ আউট এটা গো ভাৰ্ভ দিছে চ' গ' ভাৰ্ভ এইটো কি টেন্সত হ'ব এইটো আমি নিৰ্ধাৰণ কৰিব লাগিব ফাদাৰ ইজ নট এট হোম দেউতা ঘৰত নাই ঠিক আছে সি কি হ'ব হি হেজ গন আউট তেওঁ বাহিৰত ওলাই গ'ল তে এইটো কি হ'ব হেজ গন হেজ গল চ' এইটো প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত হ'ব ঠিক আছে ছ' এইটো হেজ গন চ' যদি কম্পিটিটিভ যিবিলাক এক্সাম আছে এইটো এক্সামত কেনেকৈ সুধিব এইটো গ' ভাৰ্ভটো দিয়া নাথাকে ব'ৰ্ড এক্সামত এনেকৈ গ' ভাৰ্ভটো বেৰিকেডত দিয়ে থাকে কিন্তু যদি যিবিলাক এম চি কিউ কুৱেশ্যন বনালে কি হ'ব ইয়াতে চাৰিটা অপশ্যন দিয়া থাকিব ছাপ'জ হেজ গন নাইবা ইজ গয়িং নাইবা হেড গন এনেকুৱা ধৰণৰ আৰু এটা অপশ্যন দিয়া থাকিব চ' যিটো ৰাইট সেইটো টিক মাৰিব লাগিব চ' ইয়াতে আমি গম পাই গ'লো যিহেতু এইটো প্ৰেজেণ্ট পাৰফেক্ট এন্সত হ'ব সেইকাৰণে কি হ'ব হেজ গন আৰু নেক্সট যদি চাওঁ দ্য নিউ টিচাৰ ডেছ আজ নাও ফৰ ছিক্স মান্থ্ছ নতুন শিক্ষকে আমাক এতিয়া ছমাহৰ পৰা শিকাই আছে চ' এইটো দেখিলে গম পাইছো নাও আছে ফৰ ছিক্স মান্থ আছে যিহেতু ছমাহৰ পৰা চলি আছে চ' এইটো কি হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত হ'ব ছ' এইটো কি হৈ যাব দ্য নিউ টিচাৰ হেজ বিন হেজ বিন টিচিং হেজ বিন টিচিং আছ নাও ফৰ ছিক্স মান্থ চ' এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আহি যাব যিহেতু ছমাহৰ পৰা কামটো চলি আছে ছমাহ আগত আৰম্ভ হৈছে এতিয়ালৈকে কামটো কণ্টিনিউৱাছ হৈ আছে নেক্সট যদি চাওঁ আৱাৰ টিচাৰ ডেছ টু লণ্ডন লাষ্ট ইয়েৰ এইটো ভাৰ দি আছে গ' মানে আমাৰ শিক্ষকে এইটো লাষ্ট ইয়েৰ চ' ইয়াতে কি পইণ্ট কিছুমান কি পইণ্ট কিছুমান থাকে তাত এতিয়া সেইটো চাই আমি গম পাব কোনটো টেন্সত হ'ব লাষ্ট ইয়েৰ আছে চ' যোৱা বছৰ যোৱা মাহ যোৱা সপ্তাহ এনেকুৱা ধৰণৰ বা ইয়েষ্টাৰডে ঠিক আছে যোৱাকালি এনেকুৱা ধৰণৰ যদি ৱৰ্ড থাকে তেনেহ'লে পাষ্ট ইনডিফিনিট টেঞ্চ হয় এইটো কি হৈ যাব ৱেণ্ড হ'ব গ' ভাৰ্বৰ পাষ্ট টেঞ্চ কি ৱেণ্ড ছ' এইটো আৱাৰ টিচাৰ ৱেণ্ড টু লণ্ডন লাষ্ট ইয়াৰ আমাৰ শিক্ষকে যোৱা বছৰ লণ্ডনলৈ গৈছিল চ' নেক্সট যদি চাওঁ দ্য লেডি শ্লিপ্ট হোৱাইল শ্বি ডেছ দ্য ষ্টেপ দ্য লেডি কি কৰিছে শ্লিপ্ট কৰিছিল এইটো পাষ্ট টেঞ্চত দিয়ে আছে চোৱা আৰু চোৱা ইয়াতে কি আছে হোৱাইল চ' হোৱাইল এনেকুৱা এটা কি পইণ্ট যদি হোৱাইলৰ আগত কি আছে পাষ্ট ইনডিফিনিডেঞ্চ আছে আৰু তেতিয়া ইয়াৰ পিছতো কি হ'ব পাষ্ট কণ্টিনিউৱাছ টেঞ্চ হ'ব মনত ৰাখিবা যদি হোৱাইলৰ আগত পাষ্ট ইণ্ডিফিনিট থাকে হোৱাইলৰ পিছত কি পাষ্ট কণ্টিনিউৱাছ থাকিব তেনেহ'লে কি হ'ব শ্বি ৱাছ শ্বি ৱাজ ক্লেইম্বিং চি এল আই এম বি আই এন জি শ্বি ৱাজ ক্লেইম্বিং দ্য ষ্টেপ দ্য লেডি শ্লিপ্ট হোৱাইল্ড শ্বি ৱাজ ক্লেইম্বিং দ্য ষ্টেপ ভেৰী চিম্পল হোৱাইলৰ আগত পাষ্ট ইণ্ডিফিনিট তাৰপিছত কি হ'ব পাষ্ট কণ্টিনোৱাছ টেন্স হ'ব এতিয়া কুৱেশ্যন নম্বৰ ফাইভ যদি চাওঁ উই ডেছ ইচ আদাৰ ফৰ লাষ্ট ফাইভ ইয়াৰ্ছ ন' ভাৰ দি আছে আমি এজনে আনজনক পাঁচ বছৰৰ পৰা জানো চ' পাঁচ বছৰ আগত আমাৰ চিনাকি হৈছে এতিয়াও এইটো চিনাকি আছে চ' এইটো ন' ভাৰ্ভ এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্সত হয় কিন্তু যিহেতু এই ন' ভাৰ্ভ এনেকুৱা এটা ভাৰ যাৰ লগত আই এন জি যোগ নহয় সেইকাৰণে এইটো কি হ'ব প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত হ'ব চ' কি হ'ব উই হেভ উই নোন ইচ আদাৰ ফৰ দ্য লাষ্ট ফাইভ ইয়াৰ্ছ চ' ন' ভাৰ্বৰ লগত কেতিয়াও আই এন জি নহয় চ' এইটো মনত ৰাখিবা ঠিক আছে এতিয়া নেক্সট যদি চাওঁ শ্বি ছেইড দেট শ্বি ডেছ হেল্প ফৰ হেল্প হাৰ ফ্ৰেণ্ড ঠিক আছে চ' ইয়াতে ছেইড দেট এইটো নেৰেশ্যনত এইবিলাক বস্তু আছে চ' ইয়াতে কি পাষ্ট ইণ্ডিফিনিট টেঞ্চ আছে চ' ইয়াতে নেক্সট এই নেনেৰেশ্যনত এইটো ফৰ্মুলাটো আছিল যে এইটো উইলটো কি হৈ যায় উড হৈ যায় শ্বেলটো শ্বুড হৈ যায় তেনেহ'লে কি হৈ যাব উইলটো কি হৈ যাব উড হৈ যাব ঠিক আছে যদি ৰেপৰ্টিং ভাৰ পাষ্ট টেন্সত থাকে ৰেপৰ্টেড স্পীচৰ কি ভাৰ বৰ সলনি হয় চ' ফিউচাৰ ইণ্ডিফিনিট থাকিলে এইটো শ্বেল বা উইলৰ ঠাইত শ্বুড বা উড হয় চ' ইয়াতে শ্বেল আছে কি হ'ব উইল আছে কি হ'ব উড হ'ব এতিয়া নেক্সট যদি চাওঁ কুৱেশ্যন নাম্বাৰ ছেভেন আই উইচ আই ডেছ এ কিং মই ইচ্ছা কৰোঁ মই যদি ৰজা হ'লোঁ হয় চ' এনেকুৱা ধৰণৰ যিবিলাক কণ্ডিশ্যন আছে যিবিলাক ইমপচিবল হয় ইম্পচিবল কণ্ডিশ্যন মই যদি ৰজা হ'লো হয় মই যদি চৰাই হ'লো হয় মই উৰিব পাৰিলোঁ হয় এনেকুৱা ধৰণৰ ক্ষেত্ৰত ইয়াতে বি ভাৰ্ভ দিব দিছে চ' বি ভাৰ্ভ এম ইজ আৰ ৱাছ ৱেৰ চ' এই ক্ষেত্ৰত আইঅ'ৰ লগত কি হয় ৱেৰ হয় এই কথাটো এইটো এক্সেপশ্যন এই এক্সেপশ্যনটো মনত ৰাখিব লাগিব ঠিক আছে এনেই কিন্তু আয়ৰ লগত কি হয় ৱাছ হয় কিন্তু যিহেতু এইটো ইম্পচিবল কণ্ডিশ্যন মই যদি ৰজা হ'লো হয় মই যদি চৰাই হ'লো হয় এনেকুৱা ধৰণৰ ক্ষেত্ৰত কি হ'ব ৱেৰ হ'ব আৰু এইটো কথা মনত ৰাখিবা আই উইচৰ পিছত সদায় প্ৰেজেণ্ট পাষ্ট ইনডিফিনিটেঞ্চ হয় বা ছিম্পল পাষ্ট টেঞ্চ হয় চ' আই উইচৰ পিছত ছিম্পল পাষ্ট চ' ইয়াতে চিম্পুল পাষ্ট হ'লে বি ভাৰ্ভ কি হ'ব ৱাছ বা ৱায়াৰ আছে পাছ টেঞ্চত বিভাৰ দুটাই আছে ৱাছ বা ৱেৰ চ' এই ক্ষেত্ৰত আইঅ'ৰ লগত কি হ'ব ৱায়াৰ হ'ব যিহেতু এইটো ইম্পচিবল কণ্ডিশ্যন ত' কুৱেশ্যন নাম্বাৰ এইট দ্য বল ৰেং পাঁচটিন ডিফিনিট আফটাৰ উই ডেছ আৱাৰ ৱৰ্ক এইটো ফিনিছ ভাৰ দিয়া আছে ঠিক আছে চ' বল ৰেং বলটো কি দ্য বেল ৰেং বেলটো কি বাজিছিল চ' পাঁচ টেঞ্চ পাঁচটেণ্ডিফিনিটত আছে চ' ইয়াতে আফটাৰ আছে চ' তেতিয়া আফটাৰৰ পিছত হ'ব কি পাষ্ট পাৰফেক্ট তেতিয়া কি হ'ব এইটো হেড ফিনিছড হৈ যাব হেট ফিনিছড ঠিক আছে কিয় এইটো পাষ্ট পাৰফেক্ট হৈছে যিহেতু আফটাৰৰ আগত কি আছে পাষ্ট ইনডিফিনিট আফটাৰৰ আগত পাষ্ট ইনডিফিনিট থকাৰ কাৰণে আফটাৰৰ পিছত কি হৈছে পাষ্ট পাৰফেক্ট হৈ গৈছে ত' দিছ ইজ দ্য কণ্ডিশ্যন ঠিক আছে তাৰপিছত ইট ইজ টাইম উই ডেছ টু বেট এইটো গোভাৰ দিয়ে আছে ইট ইজ টাইম যদি চেণ্টেন্সত থাকে তেনেহ'লে তাৰ পিছত কি হয় পাষ্ট টেন্স হয় চ' গো ভাৰ্মৰ পাষ্ট টেঞ্চ কি ৱেণ্ট গো ৱেণ্ট ইট ইজ টাইম উই ৱেণ্ট টু বেড ঠিক আছে চ' ইট ইজ টাইম আৰু আই উইছ ইয়াৰ পিছত সদায় পাষ্ট পাষ্ট ইণ্ডিফিনিট টেঞ্চ হয় নেক্সট কি আছে শ্বি ডেছ দ্য বুক হুৱেন আই চ' হাৰ হুৱেন আই ছ' হাৰ হুৱেন আছে এইটো এতিয়া কি ৱৰ্ড চ' এই হুৱেনৰ পিছত কি আছে পাষ্ট ইনডিফিনিট টেঞ্চ আছে চ' ইয়াৰ আগৰটো কি হ'ব পাষ্ট কণ্টিনিউৱাছ টেঞ্চ হ'ব তেনেহ'লে কি হ'ব এইটো ৰিড ভাৰ দিয়ে আছে ঠিক আছে শ্বি ৱাছ শ্বি ৱাছ ৰিডিং শ্বি ৱাছ ৰিডিং হৈ যাব দুটা আমি এনেকুৱা ৰিলেটেড কি ৱৰ্ড পালোঁ এটা আছে হোৱেন আৰু এটা আছিল হোৱাইল চ' হোৱাইলৰ পিছত কি হৈ যায় পাষ্ট কণ্টিনিউৱাছ যদি আগতটো পাঁচ তিনি ডিফিনিট থাকে কিন্তু হুৱেনৰ ক্ষেত্ৰত কি পিছত পাঁচ তিনি ডিফিনিট আৰু আগত কি থাকে পিছত পাঁচ তিনি ডিফিনিট থাকিলে আগত পাষ্ট কটিনোৱাচ এইটো ভাইচ বাৰ্চা হ'ব পাৰে ঠিক আছে চ' এনেকুৱা ধৰণৰ হোৱেন হোৱাইল তাৰপিছত এই যে আফটাৰৰ ক্ষেত্ৰত আৰু যদি ইয়াতে বিফ'ৰ থাকে ইয়াতে এইখিনিতে যদি বিফৰ থাকে তেনেহ'লে ইয়াত ওলোটাটো হৈ যায় আগৰটো কি হৈ যাব পাষ্ট পাৰফেক্ট আৰু পিছতো কি পাষ্ট ইনডিফিনেট হৈ যাব এনেকুৱা ধৰণৰ যিবিলাক ৰুলচ এণ্ড ৰেগুলেশ্যন আছে এইবিলাক কথা আমি কিন্তু মনত ৰাখিব লাগিব কাৰেক টেঞ্চৰ ক্ষেত্ৰত ঠিক আছে চ' আজি আমি ইয়াতে পাৰ্ট ৱানটো আমি কৰিলোঁ এনেকৈ পাৰ্ট টু পাৰ্ট থ্ৰী আৰু বহুতো পাৰ্ট কাৰেক্ৰেঞ্চ আমাৰ ওলাই থাকিব ছ' তোমালোকে চাই থাকিবা ছায়েঞ্চ গুৰু আছাম আজিৰ ভিডিঅ'টোত এইখিনিয়ে থেংক ইউ ভেৰি মাছ